ৰঙৰে জুই জ্বলিলাজি পৰাশৰ দা হোলি দিয়ে কাবাক কাবাক হোলি কাক দিও পইচা দিয়া স্বাগতম জনাইছোঁ মোৰ চেনেল সন্তোষ ব্লগলৈ আৰু আজি যেহেতু হোলি তো হোলিৰ কাৰণে আজিৰ মোৰ লুকটো চাওক আপোনালোকে তো কেনেকুৱা লাগিছে ছোৱালী না তো আৰু বহুত ধামাকা হ'ব ভিডিঅ'টো শেষলৈকে চাব আজি হোলি বুলি Happy Holi! Happy Holi! হৰি বলা হৰি বলা হৰি Hare Hare! খাওয়া অলপ কিনিলে হো খাওয়া শেষ হ'ল খাওয়া অলপমান কিনিলে হো আৰু পিছফালে পূৰা মানে নৃত্য চলি আছে অলপ পিছত ভাল হ'ব চাই হওক আপোনালোকে ৰঙৰে জুই জ্বলিলাজি পৰাশৰ দালতে ফাগুনৰে বালাগি নিকুঞ্জ বনতে ফাগুনৰে বালাগিল নিকুঞ্জ বনতে ৰঙৰে জুই জ্বলিলা হোলী খেলা হোৱাৰ পিছত গোটেইকেইটা চলি আমি কলীয়া গোহাঁই মন্দিৰত যাম তাতে এক নাম হৈছে ন এক নাম হৈছে তাতে যাম তাতে আৰু বেছি ভাল লাগিব খিচাৰি চিচাৰি খাই ঘৰত যাম তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো শেষ হোৱা নাই আৰু আছে বহুতখিনি বাকী তো চাই থাকিব আপোনালোকে সন্তোষ ব্লগ তো হোলী প্ৰায় 50-60জনমান লগৰ ল'ৰা তাৰপিছত বেলেগ গাঁৱৰ ভাইটিয়ে চব লগ হৈ পূৰা অলপ ফূৰ্তি ফাৰ্তা কৰিলোঁ আৰু এতিয়া যাম মন্দিৰত আমি এতিয়া গৈ আছোঁ কলীয়া গোহাঁই মন্দিৰ তাতে এক নাম হৈ আছে আমাৰ এতিয়া হোলী খেলা হ'ল এতিয়া তাতে যাম তাতে যাই আপোনালোকক তাৰে পৰিৱেশ দুখন বহুত ভাল হৈছে মানে ধুনীয়া লাগিছে তো তাতে খিচাৰি চিচাৰি খাই ঘৰত যাম একেলগে তো হোলী বুলি আজিৰ দিনটোত এনেকুৱা মানে এনজয় কৰিলোঁ আমি তো চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ ফাগুনৰে বালাগিল নিকুঞ্জ এই ভক্তৰ মাজত আমি কলীয়া বাবাকে খৰিটো ধুই লৈ মন্দিৰত যাম আমি পুখুৰীতে খৰিছে ধুই লৈছোঁ আৰু আমি গোটাইতে আমাক চবে চাবা আছি এলিয়া নাই এইটো কলীয়া গোসাঁই মন্দিৰ য'ত মই একদিন আহিছিলোঁ মানে ভিডিঅ' কৰিছিলোঁ ইয়াতে তো আপোনালোকে মোৰ ভিডিঅ'ত পাই যাব এই মন্দিৰটোৰ মানে ভালকৈ ভিডিঅ' কৰিছোঁ তো ইয়াতে এক নাম হয়তো হোলীৰ দিনা পূৰ্ণিমাৰ দিনা তো আপোনালোকে ভিডিঅ'টো চাব পাৰে আৰু পৰিৱেশটো চাওক বহুত ভাল লাগে কথা দি খিচাৰি খাব মানে ৰেডি আৰু মানে এই পিছফালে দিছে মন্দিৰটো আছে ইয়াতে ভোগটো দিছে লাইন পাতি বহি গৈছে আমাৰ কাউণ্টাৰকেইটা আছে এইফালে হৈছে
মানে তো খাই লৈ ধুনীয়াকৈ মন্দিৰত অলপমান থাকি মই খাই আছোঁ দুপৰীয়াটো মানে বহুত ভোক লাগিছিল এতিয়া এতিয়া আমি ঘৰত যাম আৰু চব ৰেডি গাড়ী ইয়াতে থোৱা আছে ধুনীয়াকৈ আমি ঘৰত যাম খালোঁ আৰু লগতে খোৱা চোৱা কৰিলোঁ এতিয়া ঘৰত যাম আৰু